নমস্কাৰ ইউটিউবৰ সকলো বন্ধু বান্ধৱীলৈ মই আজি ৰাতিপুৱাৰ ব্ৰেকফাষ্টত ৰাগি আটাৰ পৰঠা বনালোঁ টফুৰে কেনেকৈ বনালোঁ অলপ শ্বেয়াৰ কৰি দিলোঁ খাবলৈ বনাইছিলোঁ আপোনালোককো অলপমান দেখালোঁ এয়া গাজৰ ৰুকি ৰৈছোঁ অলপমান বন্ধাকবি অলপ এয়া টফু এক পেকেট নিদিওঁ মই আধা দিছোঁ টফুখিনি ভালকৈ ৰুকি ল'লোঁ খুব হেল্ডি ব্ৰেকফাষ্ট হয় এইটো ইয়াতে মই পিঁয়াজ ব্যৱহাৰ কৰা নাই এয়া গৰম পানী বহালোঁ 1 কাপ গৰম পানী দিছোঁ অকণমান নিমখ দিলোঁ অকণমান ঘিউ দিছোঁ পানীখিনি অকণমান গৰম হ'লে আটাটো দিম মই এয়া ৰাগি আটা ভালকৈ মিক্স কৰি ল'লোঁ খুব সহজতে বনাব পাৰি ৰাগি আটাৰ পৰঠা বহুতে বনাবলৈ অলপ টান পায় কিন্তু একো টান নহয় খুব সহজতে বনাব পাৰি যিমানখিনি আটা দিয়া যায় তাত কৰি অলপমান পানীটো বেছি দিব লাগে তেতিয়া ধুনীয়া সফট হয় আটাটো এয়া মই টফু ভেজিটেবল মিক্স কৰি ল'ম এয়া মিক্স কৰি ল'লোঁ এয়া খুব ধুনীয়াকৈ বেলিব পাৰি একদম সফট হৈছে আপোনালোকৰ যদি ৰেচিপিবিলাক ভাল লাগে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব কমেন্ট কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব প্লিজ সাবস্ক্ৰাইব কৰিব নাপাহৰিব একদম হেল্ডি পৰঠা হয় এইটো ডায়েটত থকা মানুহবিলাকে সবে খাব পাৰে যিবিলাকে ডায়েট কৰে পেট ভৰাই খাব পাৰে একো নাই ৰাগি আটাৰ পৰঠা এনে খাবলৈ ভাল হয় পাতলকৈ বেলিব লাগে নহলে ভিতৰত নিহিজিব পাৰে সেইকাৰণে খুব পাতলকৈ বেলি ল'ব লাগে দুটা স্তৰ দিয়া হয়তো এইকাৰণে এয়া পাতলকৈ বেলি লৈছোঁ মই যদি আটা 1 কাপ দিয়ে পানী 2 কাপ লাগে মাৰোতে এইটো হিসাব ৰাখিব আপোনালোকে এনেকৈ কৰিব পাৰি পৰঠাটো আমি আলু পৰঠা যেনেকৈ বনাওঁ নৰ্মেল আটাৰে এনেকৈ বনাব পাৰি এয়া
খুব ধুনীয়া হৈছে পৰঠাকেইখন, সফ্ট হৈছে। ৰাতিপুৱাৰ ব্ৰেকফাষ্টৰ কাৰণে খুব হেল্ডি নাস্তা হয় এইটো। এয়া ৰেডি হৈ গ'ল।